নমস্কার, যাৰ জৰিয়তে সদৌ অসম এনপিএছ কৰ্মচাৰী সংস্থাৰ তৰফৰ পৰা সকলোকে অভিনন্দন জ্ঞাপন কৰিলোঁ। আজিৰ পৰা 20-18 বছৰ আগতে যি এনপিএছৰ ব্যৱস্থা কৰিলে কেন্দ্ৰীয় চৰকাৰৰ কেন্দ্ৰত যি চৰকাৰে নাথাকক কিয় কৰ্মচাৰী আৰু শিক্ষকসকলৰ অৱসৰকালীৰ সময়ৰ কোনো ভৱিষ্যতৰ কথা চিন্তা কৰি কৰা নাছিলে, কোম্পানীত বিনিয়োগ কৰিবৰ কাৰণে কৰা হৈছিল, এইটো আমি সকলোৱে জ্ঞাত হৈছোঁ। আৰু ইতিমধ্যে আপোনালোকে গম পাইছে যে অৱসৰকালীনৰ পিছত যিসমূহ ধন পোৱা হ'ব সেয়া ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠানসমূহত বিনিয়োগ কৰিহে পেঞ্চন ল'ব লাগিব। আমাৰ এটাই দাবী, আমি কোনো নতুন বস্তু বিচৰা নাই, আগৰ পৰা যিটো পেঞ্চনৰ ব্যৱস্থা চলি আছিলে সেই পেঞ্চনৰ ব্যৱস্থা বাহাল কৰিব লাগে। কাৰণ আমি চৰকাৰী চাকৰিয়াল, আমি চৰকাৰৰ পৰা দৰমহা লওঁ আৰু আমি চৰকাৰৰ পৰাই পেঞ্চন লোৱাটো আশা কৰোঁ। সেইবাবে অসম চৰকাৰক আমি অনুৰোধ জনাব বিচাৰিছোঁ যে যি পুৰণি পেঞ্চন ব্যৱস্থা আছিল সেই পুৰণি ব্যৱস্থা পেঞ্চন ব্যৱস্থা ইতিমধ্যে যিমান পাৰে সোনকালে বাহাল কৰিব লাগে, নহ'লে আমাৰ কৰ্মচাৰী শিক্ষকসকলে ৰাজপথত নামিবলৈ বাধ্য হ'ব। কাৰণ ইয়াৰ আগতে এবাৰ আলোচনা হৈছে চৰকাৰী পক্ষৰ লগত, কিন্তু তাৰ পৰা আমি একো ফলপ্ৰসূ কোনো ধৰণৰ বাৰ্তা পোৱা নাই। সেইবাবে আমি আকৌ এবাৰ অনুৰোধ জনাইছোঁ যে চৰকাৰী কৰ্মচাৰী শিক্ষকসকলৰ ভৱিষ্যতৰ কথা চিন্তা কৰি চৰকাৰে পুৰণি পেঞ্চনৰ ব্যৱস্থা অতি সোনকালে বলবৎ কৰিব। ধন্যবাদ। আজিৰ যিখন কাৰ্যনিৰ্বাহক সভা তাত এটাই সিদ্ধান্ত হৈছে যে অহা ছেপ্টেম্বৰ অক্টোবৰ মাহৰ ভিতৰত আমি 50,000 মানুহ আমাৰ গুৱাহাটীত গোট খাব। চৰকাৰৰ বিৰুদ্ধে নহয়, কিন্তু এই কথাটো আমি স্পষ্ট কৰি দিছোঁ, চৰকাৰৰ বিৰুদ্ধে নহয় কিন্তু এনপিএছৰ বিৰুদ্ধে। গতিকে এনপিএছটো আঁতৰি যাবই লাগিব, আৰু যেতিয়ালৈ এনপিএছ নাতৰে তেতিয়ালৈ কিন্তু এই কোনো এনপিএছ কৰ্মচাৰী কেতিয়াও শান্ত নহয়। আৰু আটাইতকৈ ডাঙৰ কথা আপোনালোকক কওঁ যে এই অকল এনপিএছ কৰ্মচাৰী সন্থাই এনপিএছ বিৰোধী সংগ্ৰামখনত যে চামিল হৈছে এই কথাটো নহয়। আজি অসমৰ প্ৰতিটো সংস্থা, প্ৰতিটো সংঘ, OPS অৰ্থাৎ পুৰণি পেঞ্চন ব্যৱস্থাৰ অন্তৰ্ভুক্ত যিবিলাক আছে তেওঁলোকে কিন্তু আমাক ছাপোৰ্ট কৰিছে। এই যে 50,000 মানুহৰ কথা কৈছোঁ, ইয়াতে 50,000 মানুহতকৈ বেছি হ'ব, কিন্তু ইয়াতে অকল এনপিএছ কৰ্মচাৰীসকল নাযায়, অসমত যিমান কৰ্মচাৰী সংগঠন আছে আটাইবিলাক সংগঠনৰ নেতৃত্বই তাত আমাক সহযোগ কৰিব। ইয়াৰ উপৰিও আপোনালোকে জানি ভাল পাব, বুদ্ধিজীৱীসকল, সাংবাদিকসকল, শিক্ষকসকল, শিক্ষাবিদসকল সকলোৱে কিন্তু এই সংগ্ৰামখনত চামিল হৈছে। গতিকে আমি সকলোৱে সহমতেৰে এই সংগ্ৰামখনত চামিল হৈ এনপিএছটোক আমি আঁতৰামেই, আৰু যেতিয়ালৈ OPS নিদিয়ে তেতিয়ালৈ কিন্তু এনপিএছ কৰ্মচাৰীখন শান্ত নহয়, এই কথা স্পষ্ট কৰি দিয়া হৈছে।